আজিৰ পাঠৰ আলোচনাৰ বিষয়বস্তু হ'ল অসমৰ মাধ্যমিক শিক্ষাৰ লগত জড়িত প্ৰধান সমস্যাসমূহ। আজিৰ প্ৰথম প্ৰশ্ন হ'ল অসমৰ মাধ্যমিক শিক্ষা ব্যৱস্থাত পৰিলক্ষিত হোৱা প্ৰধান সমস্যাসমূহ চমুকৈ আলোচনা কৰা। উত্তৰ, অসমৰ মাধ্যমিক শিক্ষা ব্যৱস্থাত সন্মুখীন হোৱা প্ৰধান সমস্যাসমূহ তলত চমুকৈ আলোচনা কৰা হ'ল। এক নম্বৰ, আকৰ্ষণহীন শিক্ষা পদ্ধতি। অসমৰ মাধ্যমিক শিক্ষাৰ এটা প্ৰধান দোষ হ'ল আকৰ্ষণহীন শিক্ষা পদ্ধতি। শিক্ষা পদ্ধতিসমূহ আকৰ্ষণীয় নহয় বাবে ছাত্ৰ ছাত্ৰীসকল শিক্ষাৰ প্ৰতি আগ্ৰহ প্ৰকাশ নকৰে। ছাত্ৰ ছাত্ৰীসকল, মই যি পদ্ধতিৰে তোমালোকক শিক্ষাদান কৰি আছোঁ, এই পদ্ধতিটো যদি কোনো আকৰ্ষণ নাথাকে, নিশ্চয় মোৰ ক্লাছৰ প্ৰতি তোমালোকৰ কোনো আগ্ৰহ নাথাকিব। গতিকে এয়া হৈছে আমাৰ মাধ্যমিক শিক্ষাৰ এটা প্ৰধান সমস্যা। দ্বিতীয় সমস্যাটো হ'ল প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষকৰ অভাৱ। অসমৰ মাধ্যমিক শিক্ষাৰ আন এটা সমস্যা হৈছে অধিক সংখ্যক স্কুলৰ শিক্ষকেই প্ৰশিক্ষণপ্ৰাপ্ত নহয়। অৰ্থাৎ শিক্ষকসকল যদি প্ৰশিক্ষণপ্ৰাপ্ত নহয়, তেনেহ'লে সেই শিক্ষকজনে সুকলমে বা ছাত্ৰ ছাত্ৰীৰ ৰুচি অভিৰুচি পূৰ কৰিব পৰাকৈ শিক্ষা প্ৰদান কৰিব নোৱাৰে। তিনি নম্বৰ সমস্যা হ'ল মানদণ্ডৰ ভিন্নতা। অসমৰ চৰকাৰী আৰু বেচৰকাৰী বিদ্যালয়সমূহত শিক্ষাৰ সা সুবিধা, অনুশাসন আৰু গুণগত দিশত পাৰ্থক্য দেখা যায়। এইটো হ'ল অসমৰ মাধ্যমিক শিক্ষাৰ এটা প্ৰধান অসুবিধা। ছাত্ৰ ছাত্ৰীসকল, চোৱা, বেচৰকাৰী বিদ্যালয়ৰ তুলনাত চৰকাৰী বিদ্যালয়সমূহৰ ফলাফল সন্তোষজনক নহয়। চৰকাৰী বিদ্যালয়ৰ অনুশাসন আৰু বেচৰকাৰী বিদ্যালয়ৰ অনুশাসন একে নহয়। অৰ্থাৎ চৰকাৰী বিদ্যালয় আৰু বেচৰকাৰী বিদ্যালয়ৰ মাজত বহুতো পাৰ্থক্য দেখিবলৈ পোৱা যায়। এই যে চৰকাৰী আৰু বেচৰকাৰী বিদ্যালয়সমূহৰ গুণগত শিক্ষাৰ কম বেছি হয়, এয়া হৈছে অসমৰ মাধ্যমিক শিক্ষাৰ আন এটা জ্বলন্ত সমস্যা। চাৰি নম্বৰ সমস্যাটো হ'ল ভিন্নমুখী পাঠ্যক্ৰমৰ অভাৱ। এই শিক্ষা ব্যৱস্থাত ভিন্নমুখী পাঠ্যক্ৰমৰ ব্যৱস্থা নাই, ফলত শিক্ষা শেষ কৰাৰ পিছত ছাত্ৰই উপযুক্ত চাকৰি বিচাৰি নাপায়। পঞ্চম সমস্যাটো হ'ল উপযুক্ত সা সুবিধাৰ অভাৱ। অসমৰ বহুতো মাধ্যমিক বিদ্যালয়ত উপযুক্ত সা সুবিধাৰ অভাৱ আৰু শ্ৰেণীকক্ষৰ অভাৱৰ ফলত এই শিক্ষা ভালদৰে বিকাশ লাভ কৰিব পৰা নাই। ছাত্ৰ ছাত্ৰীসকল, শিক্ষানুষ্ঠান এটা চলিবলৈ হ'লে বহুতো সা সুবিধা দৰকাৰ হয়, আন্তঃগাঁথনি দৰকাৰ হয়। এই সা সুবিধা বা আন্তঃগাঁথনি যদি ভাল নহয়, তেনেহ'লে সেইখন বিদ্যালয়ত এজন ছাত্ৰ বা এজন ছাত্ৰীয়ে উপযুক্ত পৰিৱেশত শিক্ষা লাভ কৰিব নোৱাৰে। আমাৰ অসমৰ মাধ্যমিক শিক্ষাৰ এইটো হ'ল এটা প্ৰধান সমস্যা যে বহু বিদ্যালয়ত উপযুক্ত সা সুবিধা নাই, ছাত্ৰ অনুপাতে শ্ৰেণীকোঠাৰ ব্যৱস্থা নাই। অৰ্থাৎ এই এটা শ্ৰেণীকোঠাত 30-40 ছাত্ৰ ছাত্ৰীক আমি পঢ়োৱাৰ ব্যৱস্থা কৰিব লাগে, কিন্তু দেখা যায় আমি এটা শ্ৰেণীকোঠাত আমি 100-200 অধিক ছাত্ৰ ছাত্ৰীক আমি একেলগে পঢ়োৱাৰ ব্যৱস্থা কৰোঁ। এয়া হ'ল মাধ্যমিক শিক্ষাৰ এটা প্ৰধান সমস্যা। মাধ্যমিক শিক্ষাৰ আন এটা সমস্যা হ'ল বৃত্তিমুখী শিক্ষাৰ অভাৱ। অসমৰ মাধ্যমিক শিক্ষাৰ আন এটা দোষ হ'ল আমাৰ বিদ্যালয়সমূহত বৃত্তিমুখী শিক্ষাৰ পৰিৱৰ্তে গতানুগতিক শিক্ষাৰ ওপৰত অধিক গুৰুত্ব দিয়া হয়। অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকল, চোৱা, আমি মেট্ৰিক পৰীক্ষা পাছ কৰাৰ পিছত আমি সকলোৱে হয় আৰ্টছ, ছায়েন্স, কমাৰ্চ এই ধৰণৰ পাঠ্যক্ৰম লৈ আমি পঢ়া শুনা কৰোঁ। অৰ্থাৎ মই যদি ইংৰাজী, অসমীয়া, ৰাজনীতি, অৰ্থনীতি বা শিক্ষা এনেকৈ যদি পঢ়িছোঁ, তুমিও সেই বিষয়কেইটা লৈ পঢ়ি আছা। অৰ্থাৎ গতানুগতিক শিক্ষাৰ ওপৰত ইমান গুৰুত্ব দিয়া হৈছে যে বৃত্তিমুখী শিক্ষাক অৱহেলা কৰা হৈছে। কিন্তু গতানুগতিক শিক্ষাই যিহেতু আমাক সিমান উপকাৰ সাধন কৰিব নোৱাৰে, সেইকাৰণে বিদ্যালয়সমূহত বৃত্তিমুখী শিক্ষাৰ ওপৰতে বেছি প্ৰাধান্য দিব লাগে। কিন্তু দুৰ্ভাগ্যৰ বিষয়, বৰ্তমান সময়তো অসমৰ মাধ্যমিক শিক্ষা ব্যৱস্থাত বৃত্তিমুখী শিক্ষা সিমান জনপ্ৰিয়তা লাভ কৰিব পৰা নাই। ইয়াৰ উপৰিও বহুতো পইণ্ট তোমালোক নিজে সজাব পাৰা, যেনে পৰীক্ষা প্ৰধান, যে বৰ্তমান মাধ্যমিক শিক্ষাৰ এটা প্ৰধান সমস্যা হ'ল কেৱল পৰীক্ষাত পাছ কৰাটোৱে হৈছে এই শিক্ষা ব্যৱস্থাৰ প্ৰধান লক্ষ্য। অৰ্থাৎ পৰীক্ষাত পাছ কৰা, ভাল ৰিজাল্ট কৰাটোৱে হৈছে মাধ্যমিক শিক্ষাৰ এটা অন্যতম লক্ষ্য, যিটো লক্ষ্য আমাৰ কাৰণে বা ভৱিষ্যত প্ৰজন্মৰ কাৰণে সন্তোষজনক বা মংগলজনক নহয়। আঠ নম্বৰ পইণ্ট, জীৱনৰ পৰা পৃথক। অৰ্থাৎ আমি যি শিক্ষাৰে শিক্ষাদান কৰি আছোঁ বা লিখা পঢ়া কৰি আছোঁ, সেই শিক্ষাটো আমাক জীৱনৰ পৰা পৃথক কৰাত সহায় কৰে। ভৱিষ্যত জীৱনত অধিকাংশ ছাত্ৰ ছাত্ৰী ইয়াৰ পৰা সুফল লাভ কৰিব নোৱাৰে। এয়া হ'ল মাধ্যমিক শিক্ষাৰ এটা প্ৰধান দোষ। এইবোৰ উপৰিও অসমৰ মাধ্যমিক বিদ্যালয়সমূহত সহ পাঠ্যক্ৰমৰ অভাৱ পৰিলক্ষিত হয়। অৰ্থাৎ অধিকাংশ শিক্ষানুষ্ঠানসমূহত খেল ধেমালিৰ অভাৱ, অন্যান্য আনুষংগিক বিষয়বস্তুসমূহৰ
পরিলক্ষিত নহয়। গতি ছাত্র ছাত্রীর শারীরিক মানসিক বিকাশ অতি সহজে সাধন হব নোৱাৰে। গতি ছাত্র ছাত্রীসকল তোমালোক যিকোনো পাঁচটা ছটা পয়েন্ট ভালকৈ মনত রাখিবা, আর যদি চারি নম্বর থাকে চারিটা পয়েন্ট লিখিবা, ছয় নম্বর থাকলে ছটা পয়েন্ট ধুনিয়াকৈ তোমালোক ভালকৈ লিখার চেষ্টা করিবা। গতি ছাত্র ছাত্রীসকল আজির আলোচনার বিষয়বস্তু ইমানেই। আশা করো তোমালোক আজির পাত্রর পৰা অলপ হলে উপকৃত হবা। কাইলৈ আকৌ নতুন এটা বিষয় লৈ তোমালোকৰ মাজত উপস্থিত হম। আজির ক্লাসটো ইমানতে সামৰিছো। ধন্যবাদ।